ব'ল নহ'লে আমি ওলালোঁৱেই ব'ল ফুৰি আহিবি আমাৰ লগতে বাহঁতৰ ঘৰৰ পৰা এনেইতো নাযাওঁৱে তেনেকৈ চাগে আমি আহোঁতে আমাৰ লগতে ব'লচোন ভালো লাগিব কিমান ভিতৰতে সোমাই থাক এ মই নাযাওঁ দে মাজনী তহঁত দুজনীয়ে যা জোঁৱাইকৈ লগত লৈ যা ইমান দিনৰ মূৰত আহিছ দুজনী একেলগে যা তহঁতে যা মইতো গৈয়ে থাকোঁ ইমান ওচৰতে ছোৱালীজনীক দিছোঁ আৰু নাযামনে তহঁত দুজনীহে দূৰত তাইতো ওচৰতে ন গাঁৱতে পৰিছে যেতিয়া মই গৈয়ে থকা হয় দে আজি নাযাওঁ দে কাম অলপো আছে মোৰ আকৌ মিস্তি লাগি আছে তো দেখিছ দেখোন নাযাওঁ দে তহঁতে যা যোঁৱাই ক'ত যোঁৱাই ওলোৱাই নাই নেকি অ তোৰ জানো ওলালো ক'ত বা গ'ল অ শুনিছানে তোমাৰ হোৱাই নাই নেকি ইমান ইষ্টাইল কৰিব নালাগে দিয়া আহা সোনকালে যাওঁ দেৰি হৈ আছে আকৌ খোজকাঢ়ি যাব লাগিব ইমানখিনি বাট এ হ'ব দে ভণ্টি তইও যে বৰ কথা কৈ থাক অকমান ৰাস্তাহে বাহঁতৰ ঘৰলে কিমান দূৰ হ'ল মাহঁতৰ ঘৰৰ পৰা লগতে পামগৈ দেখোনকৈ এখন খোজকাঢ়ি গ'লেতো নমৰোৱা নহয় একো নহয় ব'ল খোজকাঢ়িয়ে যাওঁ মা যোঁৱাইক কিনো কৰি আছে জানো আৰু তইও খালি খোজকাঢ়ি নাযাওঁ নাযাওঁ কৰি থাক পটককৈ পামগৈ কথা পাতি পাতি গ'লে চাবিচোন ব'ল সোনকালে যাওঁ মা নাযায় দে ব'ল অঁ মাজুৱে ঠিকেই কৈছে যা পাৰিবি যা একো ৰাস্তাই খোজকাঢ়ি যাব পাৰিবি একো নহয় যা তাই ইমান ডাঙৰ ঘৰত ইমান ধনী ঘৰত বিয়া হৈ তাই খোজকাঢ়িব এলাহ কৰা নাই তইহে একেবাৰে বেছি কৰ অলপমান দেই অলপমান চবৰে লগত মিলিবলৈ চেষ্টা কৰিবি সৰু দে যা সোনকালে যা মোৰো কাম আছে ভিতৰত অঁ সোনকালে আহিবি ভাত চাগে খুৱাই পঠাব বায়েৰে ভাত খাই কৰি সোনকালে আহিবি কাইলৈ আকৌ যাবিগৈ দুইজনী মই অকলশৰীয়া হৈ যাম এতিয়া বিহু বুলি আহিছৰ কাৰণেহে নহ'বাতো নাহেই অকলে অকলেই মই থাকিব লাগে এতিয়া থকা দিনটো সোনকালে গুচি আহিবি তালৈ নগ'লো বাৰু বাইৰে বেয়া পাব যা কিন্তু ভাত খাই সোনকালে গুচি আহিবি দেই যা মই তহঁতলৈ জলপান চলপান কেইটামান পিঠা চিঠা কেইটামানো বান্ধি দিব আছেই বান্ধি দিওঁগৈ লৈ যাবি আকৌ তহঁতে কাইলৈ দেই যা যোঁৱাই ক'ত গ'লনো যোৱাই তাকেতো মা কিনো কৰি থাকে জানো এই মানুহজনে মানে একদম খং উঠি যায়গৈ হে ৰা শুনিছানে ৰেডি কব লাগিছে বৰ সোনকালে ওলাই আহিলে একেবাৰে ইমান দেৰিৰ পৰা চিঞৰি আছো বলা দেৰি হল তাকেতো যোৱাই তোমাক কিন্তু মানিব লাগিব দেই ছোৱালী মানুহতকেও দেৰি হয় তোমাৰ ওলাওঁতে হা বলা সোনকালে যাওঁ দেৰি হৈ আছে আৰে দেৰিটো হ'বই মই এইখন বাৰু সৰু জোঁৱাই আৰু অলপমান ষ্টাইলত থাকিবই লাগিব নতুন জোঁৱাই হিচাপে বাৰু ব'লা ব'লা ব'লক বা ব'লক হ'ব দে তহঁতে এতিয়া চুপতি মাৰি থাকিব নালাগে যা সোনকালে যা সোনকালে আগুৱাই হ'ব দে মা আহা কি চাই আছা আহা আকৌ ব'লা ব'লা বাবা ব'লা হেৰি ক'ত আছে অ' এই মানুহজনৰ পৰা মানে মোৰ শান্তি নাইকিয়া হ'ল আৰু আলহী আহি ঘৰে ওলাবহি এতিয়া কিনো কৰি থাকি জানো ক'ত বা আছেগৈ চিঞৰি আছো তেতিয়াৰ পৰা কাণ খবৰ নাই আলহী ঘৰত গৈ হ'লে ঠিকছে ঢকচি আহিব পাৰে এতিয়া আলহী আহিব বুলি কৈছে কিবা এটা যোগাৰ কৰি থওঁ হা না মাছ অকণ আনিছে না মাংস অকণ আনিছে হাঁহ তিনিটা আছে বোলো হাঁহ তিনিটাকৈ মাৰক সোনকালে নাই এতিয়ালৈকে মানে কেটকুট কৰা নাই মানুহটো একদম মাইকী মানুহৰ নিচিনা মানে ভিতৰত সোমাই থাকিব ক'ৰবাত বহি থাকিবগৈ কি যে কৰি থাকে নহয় ক'ত বা আছে হেৰি অইনৰ মাঘৰ বিহুৰ আগতে ধান সোমোৱাই ভঁৰালত মানে ধান মাৰি ভঁৰালত সোমোৱাই শেষ হ'ল আৰু আমাৰ আমাৰ মানে কি কম আৰু এওঁৰ পৰা শান্তি নাই এতিয়াও ধানখিনি সোমোৱাবলৈ হোৱা নাই ধানখিনি মাৰিবলৈ হোৱা নাই আধা মাৰিবলৈ আছেই কামৰ মানুহ নহয় একেবাৰে মানে গুৰুত্ব নিদিয়ে কথাবোৰ বিহু গ'ল কেতিয়াবাই এতিয়ালৈকে কোনো গুৰুত্ব নাই ধান মাৰিব লাগে আলহী আহিব বিহু বুলি ক'লেতো আলহী আহিবই নাই খবৰ নাই মানে ক'লো এই ভণ্টিহঁত আহিব কিবা এটা আনি থওঁক নাই এতিয়ালৈকে কাণ খবৰ নাই ক'ত বা আছেগৈ চিঞৰি আছোঁ তেতিয়াৰ পৰা শুনা নাই মানে হেৰি শুনিছেনে ক'ত আছেনো আপুনি অ কি হ'লনো কিয়নো এনেকৈ চিঞৰি আছ এ ৰ বাপেৰক মাতি আছো অ বাপেৰে জানো ক'ত গ'ল তেতিয়াৰ পৰা চিঞৰি আছো কোনো মানে কাণ খবৰ নাই কথাৰ গুৰুত্ব নাই ঘৰখনৰ প্ৰতি সেই মাহীয়েহঁত আহিয়ে পাবহি এতিয়া তই নাজানো জানো আজি যেন মাহীয়েহত আহিব এতিয়া কিবা এটাটো আনিব লাগিছিল ন মাছ বা মাংস এতিয়া কোন আনিলে এতিয়ালৈকে সিহঁতে আহিয়ে পাবহি এতিয়া হাঁহ তিনিটা আছে তাই বোলে এটা মাৰক মাতি আছো তাকে ক'ত বা গ'ল দেখিছ নেকি বাপেৰকেইটা মৰমত ডাঙৰ হাঁহ তহঁতে সেইকেইটা নিদিবি কৈ দিছো মাহী বা কোনোবাই হওক মই সেইকেইটা হাঁহ মাৰিব নিদো কথা কবলৈ আহিছ মোক নুশুথাকে সেইটো হা মাৰিবলৈ আহিছ হা মতা এটা মাইকী দুজনী আছে গৈ গৈ খাই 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 এতিয়া মই সেই তিনিটাও মাৰিব নিদিওঁ নুচু বি বেলেগ কিবা আনি খোৱা তইনো এইবোৰ কি কথা কৈছ হয়নে হে এতিয়ানো ঘপককৈ কিটো আনিবগৈ সিহঁতে আহিয়ে পাবহি এতিয়া বাপেৰেও এতিয়াও দেহদেশখন নাই ঘৰতে হাঁহ তিনিটা আছে তাৰ পৰা নামাৰি আৰুনো ক'ৰ পৰা কি আনিমগৈ কচোন হাতত তেনেকৈ পইচাও নাই হ'বলা মই জানো নহয় বাপেৰৰ পইচাও নাই ক'ৰ পৰা ক'ৰ পৰানো কি আনিব আৰু একো এটা নোখোৱালে জানো ভাল হ'ব খালী ভাত খোৱালে জানো ভাল হ'ব তই কচোন তইচোন গৈ মাহী আৰু ঘৰত একেবাৰে হাঁহে মাহে মাছে মাংস একদম কচি খাই আহ এতিয়া আমাৰ ঘৰত আহিব বিহু বুলি মই জানো নোখোৱালে ভাল হ'ব কথাটো কচোন তই হাঁহ আৰু উমনি দিলে আকৌ পোৱালি হ'ব ন দুজনী মাইকী আছে নহয় তাৰপৰা এজনী মাৰিলেই হ'ল মতাটো থাকিব নহয় একো নহয় দে তই এইবোৰ অকৰামি নকৰিবি মই উমনি দিম নহয় ই তাইহে ডাঙৰ কৰিছে ময়ে দানা পানী দি থাকোঁ উমনিত মই বহাওঁ তাইহে একে ডাঙৰ কৰিলেগৈ বেছি কথা নক'বি যা এতিয়াৰ পৰা বাপেৰক বিচাৰি আনগৈ হাঁহ এটা মাৰিব লাগিব এনেকৈ হ'লে নহ'ব নহয় সিহঁতৰ সোধা ভাত খুৱাব নোৱাৰোঁ নহয় ইমান দিনৰ মূৰত আহিব কি কি কথা কৈছ ক'বলৈ আহিছ মই নিদিওঁ বুলি কৈছোঁ নিদোঁ সেইকেইটা মই মোৰ হাঁহ মই যেতিয়া বেচোঁ যেতিয়া যিকোনো কৰিম তই সেইকেইটা নুচুবি বুলি কৈছোঁ নুচুবি মই নিদোঁ এইকেইটা হাঁহ ই কণী গোটাই থৈছোঁ নহয় কণীকে খোৱা নহ'লে নহ'বা ব্ৰইলাৰ মাংস কণীকে আনি খোৱা হাঁহ খোৱালেহে হয় একেবাৰে ভৈনী ইহঁতক সিহঁতৰ ধনী মানুহ সিহঁতে গ'লে খুৱাই বেলেগ কথা আমি একেবাৰে হাঁহে খোৱাব লাগিব বুলি কিবা কথা আছে নেকি ব্ৰইলাৰ মাংস আনিবলৈ খোৱা আকৌ নহ'ব মই সেইকেইটা এটা হাঁহো নিদিছোঁ বলে কি কথা কৈছোঁ তই এইবোৰ মাজনী হে এতিয়া এইটো সময়মত মূৰটো গৰম কৰি নল'বিচোন হে এতিয়া ঘপককৈ ক'ৰ পৰা কি আনিবগৈ ব্ৰইলাৰ মাংস আনিবলৈ আকৌ পইচা নালাগিব জানো কি যে কথাবোৰ কৈ আছ নহয় তই মই কণী গোটাই থৈছোঁ নহয় উমনিত বঢ়াম দে এজনী হাঁহক পোৱালি হ'ব নহয় আৰু এনেও মাহীৰেহঁতে আহিলে পইচা পাতিচোন তোক দি থৈয়ে যায় হাতত বিহু বুলি আহিব কিবা আনিব চাগে দে নানিলেও পইচা পাতি দি থৈ যাব নহয় তোৰ হাঁহটো খাইকৈ সিহঁতে একো নিদিয়াকৈ নাযায় বেছি কৰি থাকে মই খালী ভাত খোৱাব নোৱাৰোঁ নহয় যা তই ইয়াৰ পৰা

না মাছ অকণ আনিছে না মাংস অকণ আনিছে এতিয়ালৈকে বনাই কৰি হ'ব লাগিছিলে যাওক সোনকালে হাঁহ এজনী মাৰি পেলাই কাটকগৈ ধুমধাম বনাওঁ সোনকালে আলু পিঁয়াজ মই কাটিয়ে থৈছোঁ হাঁহজনী মাৰকগৈ ধুমধাম অঁ দেতা অ' দেউতা নামাৰিবিচোন হাঁহজনী নামাৰিবি মই মই হাঁহজনী মাৰিব নিদিওঁ মাহঁত আহিছেতো ব্ৰইলাৰ মাংস অকণ আন গৈ যা মাছ অকণ হ'লে মই হাঁহজনী মাৰিব নিদিওঁ দেতা নামাৰিবি মোৰ হাঁহ কিন্তু মই কৈ দিছোঁ কথা বেয়া হৈ যাব থাকম নে হে তাকে মাংস অকণ আনো বুলিয়ে গৈছিলো নাপালো পইচা দিয়া মই হাঁহজনী কিয় মাংগৈ আকৌ এই যে আকৌ পেন পেনাইছে হাঁহজনী মাৰিবই দিয়া নাই দেখোন কি কৰো তেন্তে কয় একো আনিব নোৱাৰিলে ঘৰততো আছে কিবা সেয়াকে মাৰক আকৌ তাই নিদিলে নহ'ব নহয় আমি গৈ তাত হ'লে কিমান ডকচি ডকচি খাই আহোঁ এতিয়া সিহঁতে বিহু বুলি আহিব মই খালীমুখে যোৱা যাব দিব নোৱাৰোঁ নহয় মোৰ কি লাজ সন্মানৰ কথা নাই নেকি দুখীয়া হ'লোঁ বুলি কি মতে সিহঁতক মাংসকণো খুৱাব নোৱাৰিম নেকি ঘৰতে হাঁহকেইটা থাকিও হা মুৰ্গীকেইটা নাইকিয়া হ'ল নহয় নবা মুৰ্গীকেইটাকে মাৰিব পাৰিলোঁ হয় এতিয়া হাঁহকেইটা আছে উমনি দিলে আকৌ পোৱালি দিব নহয় তাইৰ কথা মতে নহয় যাওক আপুনি এটা মাৰক গৈ মতাটো নালাগে বাৰু মাইকীৰ পৰা এজনী মাৰক গৈ ডাঙৰ চাইজে অকণমান যাওক এতিয়া সোনকালে যাওক আহি পাবহি এতিয়া কাটিবাচি দিয়ক সোনকালে মই বনাব লাগে নিদোখ কৈছোঁ মই মাইকো নিদোষ কৈ দিছোঁ মোৰ হাঁহ নুজুবি মোৰ হাঁহ নুজুবি তাই যেন হাঁহৰ মাংস একে খাবলৈ বেয়া পায় নেখাই যেন গোটেইজনী শুহি পেলাই দিয়ে তাই নাখাবই যেন হওক দে মাজনী আমনি কৰিব নাপায় নহয় ঘৰত থকা বস্তুটো আলহী শুশ্ৰূষা কৰাটো ভাল কথাহে আৰু এনে অবিহু বুলি আমিওতো মাছ মাংস অকণ খোৱাই নাই সিহঁত আহিব যেতিয়া আমিও মাংস অকণ খাব পাম দেচোন একেলগে খাম বুলিয়ে ভাবি থৈছিলো এতিয়া পইচাও নাপালো নহ'বাতো মই কিনিয়ে আনিলো হয় নাপালো যেতিয়া ঘৰ হাঁহতকে মাৰি পেলাই চবেই খাম আকৌ তইতো বিহু বুলি মাংস দিব নহয় মায়ে মাৰোগৈ পাবি ধৰি পেলাই হব দিয়া চিন্তা নকৰিবা হৈ যাব পটককে দেখোন আৰু বেছি দূৰ নাই নহয় বৰ পাৰিবি একো নহয় নহয় দে বা চব তোৰ কাৰণেই হৈছে তই যদি ভিনডক অকণ ভুলাই কৰি লৈ আহিলি হয় বাইকতে আহিব পাৰিলি হয় এতিয়া দুই হাল তই ভিনদক অকণো ভুলাবই নোৱাৰ ভিনদ অহা হয় ইমানখিনি কষ্ট নহয় এতিয়া খোজকাঢ়ি আহিবলগীয়া নহয়েই বাইক লৈ যোৱা হয় লগতে পালোগৈ হয় ইমান বোকা ৰাস্তাত খোজকাঢ়ি আহিবলগীয়া হৈছে মোৰ কাপোৰযোৰে লেতেৰা হৈ গৈছে মানে মই এইবোৰ খোজ খোজকাঢ়িবলৈ বৰ টান পাওঁ খং উঠি গৈছে মোৰ কিন্তু নাপাওঁহে নাপাওঁ চাচোন ইমান দূৰ দূৰ লাগিছে বাহঁতৰ ঘৰটো ভিনদ অহা হয় কিমান ভাল লাগিল হৈ চাচোন লগতে বাইক লৈ গ'লেতো লগতে পাওঁগৈ তইও যে আৰু দেই ভণ্টি তইচোন জানই মোৰ অৱস্থাটোৰ কথা তথাপিও এনেকৈ কৈছ যে ভিনদেউ কেনেকুৱা তই কি নাজান জান ইয়াত যে আছেহি আজি কালিৰ পৰা সেইটোৱে মোৰ কাৰণে যথেষ্ট গম পাইছ এতিয়া বাহঁতৰ ঘৰলৈ লগ ধৰিলে গালিহে দিলে হয় দেখা নাই ৰাতিপুৱাই ক'ত ওলাই গ'ল এতিয়ালৈকে কোনো মানুহটোৰ দেহ দক্ষ নাই ক'ত বা আছেগৈ ঘৰলৈ গুচি গ'ল নেকি ঠিন নাই ফোনো কৰিছোঁ ৰিচিভেই নকৰে ভিনিয়েৰ চৰিত্ৰ কথা তই জানই দেখোন কেনেকুৱা তাৰপাছত তই এনেকৈ ক'বলৈ বেয়া নাপালিনে

পাৰিবা বোলা আমি পাৰিলে তুমি নোৱাৰিবা সেইটো কথা হ'ল নেকি বাক তেনেকৈ ক'ব নালাগে নহয় বা আৰ চোন কণ্ডিশ্যনটো তুমি জানাই কি যে হ'ব নহয় ব'লা আৰু বেছি দূৰ নাই নহয় পামগৈ এতিয়া দেখোন ইমান সময় ৰৈ থকা সলনি গৈয়ে পালোঁগৈ হৈ ব'লা আকৌ বা ব'লো অঁ বা ব'ল ব'ল মোৰ ভুল হ'ল দে মই তেনেকৈ ক'ব নালাগিছিলে বেয়া নাপাবি দে ব'ল হ'ব দে ব'ল একো নহয় অঁ তহঁত পালিহি আহ আহ ভিতৰলৈ ব'ল ভিতৰলৈ ব'ল খোজকাঢ়ি আহিলি হ'বলা অঁ বা খোজকাঢ়ি আহিলোঁ দে মাহঁতৰ ঘৰৰ পৰা আৰু তহঁতৰ ঘৰলৈনো কিমান দূৰ খোজকাঢ়িয়ে আহিলোঁ আৰু আৰু এনেও ভিন্ন নাই যে নহ'বা আমি দুটাতো বাইক লৈ আহিলোঁ কিন্তু বা আকৌ কাৰ লগত আহিব সেইবাবে খোজকাঢ়িয়ে আহিলোঁ দে ৰাস্তাটো ইমান বেয়া হৈছে তহঁতৰ ভাল কৰা নাই যে কিয় এতিয়া ইলেকশ্যনৰ সময় ভাল কৰিব ক'ব লাগিছিলে আকৌ ৰাস্তাৰ কাম চলাই নাই দেখোন ইমান বেয়া হৈছে আগতকৈ ৰাস্তাটো বা বোকাই চবফালে চাচোন মোৰ গোটেই ভৰি বোকা হৈ গ'ল তই পিছে কি কৰি আছিলো এ ৰ মই ভাতৰ জোকাৰকে কৰি আছিলোঁ আৰু ৰাস্তাটোনো ইমান বোকা পালিনে আমিচোন তেনেকৈয়ে সাজু কৰি আছোঁ তই যে আৰু চহৰত বিয়া হোৱাৰ পৰা বেছি ষ্টেণ্ডাৰ্ড হ'লি অকণমান আগতে ইয়াতে ডাঙৰ হ'লি এতিয়াকে ইয়াত একে ৰাস্তা বেয়াই হ'ল তোৰ কাৰণে কি যে হ'ব সৰু তই যে কথাবোৰ কি কোৱা হ'লি আৰু হ'ব দে বাৰু ব'ল জোঁৱাই জোঁৱাইক মাতাই নাই জোঁৱাই চাগৈ বেয়াই পাইছে আৰু ন অ যোৱাই ভালনে খবৰ বহুত দিনৰ মূৰত আহিলা সঁচাকৈ ভাল লাগিলে আমাৰ এই দুখীয়া বজালে যে আহিলা ভাল লাগিছে তথাপিও বিহু বুলি হ'লেওতো আহিছা ভাল ভাল লাগিছে তাকে তোমালোকৰ ঘৰলৈতো দুই তিনিবাৰে গৈছোঁ তুমিহে সি তেতিয়া এবাৰ দিনতীয়াকৈ আহিছিলা অকণমান সময়ৰ কাৰণে আৰু মাহঁতৰ ঘৰতো তেতিয়া থকা নাছিলা এতিয়া যেনেকৈ ৰাতি থাকে আহিছা ভাল লাগিছে সঁচাকৈ আৰু মাজো তোক খবৰ কচোন ভালনে জোঁৱাই জোঁৱাই কি তেনেকেই আছে নেকি আগৰ নিচিনাই অকণো সলনি হোৱা নাই ন নবাতো আহিলেই হৈ চাগে কিনো ক'ম আৰু ভালনে বাৰু ঘৰত বাকী শাহু শহুহঁতক সকলোৱে ভাল অঁ বা মোৰ ভালেই দিয়ক ইয়ালৈ আহিবলৈতো মন যায় সময় সুবিধা নিমিলে কাৰণেহে আজি সেইকাৰণে বিহুৰ ছুটী আছিল যে একেবাৰে দুদিন তিনিদিন থকাকৈ আহি গ'লোঁ আৰু পিছে ভিনদ ক'ত ভিনদক দেখা নাই যে ভিনদ চাগে কামত লাগিয়ে আছে নহয়নে বা অ ভিনীয়েৰে ভিনীয়েৰে আছে ৰ' বাপিছফালে যোৱাচোন তুমি চাই আহিবা কি কৰি আছে মানে হাঁহ কাটি আছে তেওঁ ঘৰৰ হাঁহ এটা মাৰিব দিলোঁ বোলো বিহু বুলি সকলোৱে এসাঁজ মিলিজুলি খাওঁ আৰু তাকে কাটি কুটি আছে হ'বলা মই যোৱাই নাই মই অকালপীয়া চিনি কাটি কুটি ল'লোঁ তোমালোক আহা দেৰি কৰিছা আৰু মই আহিছোঁ দেৰিয়ে হয়নে বা সোনকালে হয় লাহেদিয়ে মনাম আৰু আহিলে ভিনিয়ে তাকে ধুমধামগৈ হাঁহটো মাৰিছেগৈ অ' বা এইবোৰ কথা পাতেচোন মাজনী কি হ'ল মাজনী এনেকৈ মন মাৰি মাটিতে বহি আছে যে কি হৈছে তাইৰ মাৰিলি নেকি মানে অ মাজনী মাজনী কি হ'ল অ মই মাজনীলৈ লক্ষ্য কৰা নাই সঁচাকে তাই কিয় এনেকৈ বহি আছে মাৰিলি মানে ন বা কি হ'ল তাইৰ অ মাজনী দেহি কি হ'ল মাহীৰহঁত আহিছো ভাল পোৱা নাই নেকি তুমি অহাৰ কাৰণে হা ৰ তাইৰ যি হৈছে তহঁতক ক'ব নোৱাৰো এতিয়া নালাগে সিহঁতাইৰ কথা বাদ দে তাই যেনেকৈ থাকে থাকক দে ব'ল তহঁত ভিতৰলৈ গ'ল বহ গৈ ব'ল মই চাহ অকণ বনাওঁগৈ পিঠা বনাইছিলোঁ লাৰু আছে ব'ল চাহকণ খাই ল'বি তাৰপাছত আৰু ভাত পানীত লাগি যাবি মই অকলে কৰিব নোৱাৰোঁ দেই তহঁতেও লাগি ভাগি দিব লাগিব ব'ল ভিতৰলৈ গ'ল তাইক বাদ দে তাই যি কৰে কৰি থাকক দে হ'ব দে বাৰু সেইবোৰ হৈ থাকিব নহয় তাইক কি জগৰ লগালিনো তাই এনেকৈ মন মাৰিটো নাথাকে আমি আহিলেচোন আগতে একে দৌৰি বাখৰি ফুৰে এনেকৈ থাকে জানো কি হ'লনো তাই কচোন ক এ নাই দে বাদ দে সেইবোৰ মোক হাঁহ লাগিব বুলি কৈছো মোক হাঁহ লাগিব মই কৈ দিছো হাঁহ নহ'লে মই কিন্তু এৰি মোৰ হাঁহ এতিয়া লাগিব সেইটো কথা মানে তাইৰ ভাগৰ মানে হাঁহটো মাৰিলে ন বা সেইকাৰণে তাই এনেকে আছে এতিয়াহে বুজিছো মই তাই তাইৰ ভাগৰত হাঁহটো কিয় মাৰিব লাগে কচোন হা মাছ মাংস নহ'লেও হল হয় তাইক কিয় এনেকৈ জগৰ লগাই থাকক তহঁতে বাৰু মাজনী অফেলাহফালাহাঁহ এইজনীজনী মানে একদম লাজ সন্মান একো নাই একদম একো বুজি নাপায় ডাঙৰ হৈছে যিমানে অপৰাণীবোৰ বাঢ়িছে তাই মানুহজননে তাই তাইক আৰু মোৰ ওপৰত উঠা নলবি এই কেক মই আজি পিটনহে দিম আৰু ৰ বাকী থকা দুটাও মাৰিবহে দিওঁ ৰ তই তেতিয়াহে গম পাবি অ শুনিছেনে হেৰি শুনিছে বাকী দুটাও মাৰক সোনকালে এক এই আজি অকণমান দিবই লাগিব এই বেছি হৈছে অলপ শুনিছেনে এইকেইটা হাঁহো মাৰকচোন মোহাৰি হেৰি ৰহ বা তইনো কি উল্টা পুল্টা কথাবোৰ কৈ আছ তাইক লগাই থাকি ভাল লাগে নেকি তোৰ মাজনী এফালে হাঁ এফালে আহা আমি হাঁহ নাখাওঁ আহা মাৰিব নিদোৱা হাঁ

হ'ব তেন্তে মাহী হ'ব মই তেন্তে খেলোম গৈ তোমালোকে বহা পইচা কিন্তু মোক লাগেহে কিবা কৈছে মাৰ কথা বাদ দিয়া মই দিম নহয় চিন্তা নকৰিবা তুমি যোৱা খেলা কৰি যোৱা উঠা দূৰ কৰি নাথাকিবা উঠা হ'ব মাহী দেখিছ এই পৰা মানে শান্তি নাইকিয়া হৈছে একদম অকৰামীবোৰ তাই বাঢ়ি গৈছে দিনক দিনে কি কৰিম ঠিক নাই তহতে আৰু মোৰ ওপৰত উঠাই উঠাই লওঁ মানে ভাগিন বুলি একেবাৰে নহয় কেতিয়াবা পিত মাজে মাজে লগাই দিওঁ নহয় তথাপিও আলহী নাচায় কি ক'ব লাগে কি ভাবে মানে একো নাজানে কাৰ আগত কি ক'ব লাগে একো বুজি নাপায় ত যিমান ডাঙৰ হৈছে তিমানে মোৰ চিন্তাহে বাঢ়িছে মানে একো বুজি নোপোৱা হৈ গৈছে তহঁতে আৰু পইচা দিম বুলি কলি কি যে হ'ব তাই দেখিছোনে ৰাজ কাঠ নাইকিয়া নিজে খুজিছে আকৌ হ'ব দিয়ক বা একো নহয় সৰু ছোৱালী ইমানকৈ গালি পাৰি গালি পাৰিব নালাগে নহয় এনেওতো মাহেক মহেক হিচাপে পইচা দিবই লাগে কিবা এটা দি থৈ যাম নহয় একো চিন্তা নকৰিব আপুনি সৰু ল'ৰা ছোৱালীবোৰ অকৰামি থাকিবই আৰু বাৰু মই মই শালপতি ওচৰৰ পৰাই আহোঁগৈ কিনো কৰিছে চাই আহোঁগৈ যোৱা যোৱা বিনীৰক সোনকালে কৰিবলৈ দিয়া গৈ আৰু তহঁত দুজনী বল মোৰ লগত ভিতৰলৈকে বল অঁ কি হ'ল মাজু তই আকৌ মনটো মাৰি পেলালি যে কি হ'ল আকৌ বা মইহে একো এটা তাইক দি থৈ যাব নোৱাৰিম আৰু মাহীয়েক হিচাপে একো এটা ভালকৈ তাইক দিবই পৰা নাই আজিলৈকে ধনী মানুহৰ আগত বিয়া হ'লেও কি হ'ল আজিলৈকে নিজৰ মতে একো এটা কৰিবই নোৱাৰোঁ এটকা এটা কাৰণেও হাত পাতিব লাগে কিমান লাজৰ কথা এতিয়া সৰুৱে দিওঁ বুলিয়ে কিবা এটা হ'লেও দিব পাৰে মইতো নিজৰ মতে একোৱেই কৰিব নোৱাৰোঁ তাই তাই মোক চাগে কি বুলি ভাবে মাহী একো এটা নিদিয়ে মোৰোতো দিবলৈ মন যায় কিন্তু মই হ'লে এতিয়া একোৱেই দিব নোৱাৰিম তাইৰ তোলনি বিয়া হ'লে মই ডাঙৰকৈ কিবা এটা দিম কিবা কৰি হ'লেও তই চিন্তা নকৰিবি তইনো কি কথাবোৰ কৈছ মাজু আমি সবলাক তোক কিবা বিচাৰিছোঁ তই সুখত থকাটোৱে আমাক লাগে মা দেউতাই একো নাভাবা নিচিন্তাকৈ তোক বিয়াখন দি দিলে তইও তইও মাহঁতৰ কথা পেলাব নোৱাৰি গুচি গ'লি এতিয়া ইমান কষ্টত আছ মাহঁতে সেইটো বুজিয়ে নাপায় কি ক'ম মই জানো নহয় তই কিমান কষ্টত আছ তই আমাক একো দিব নালাগে তই খালি সুখত থাক সেইটোৱে লাগে সি সি তোক ইমান কষ্ট দিছে সঁচাকৈ টকা পইচা নহ'লেও মানুহ জীয়াই থাকিব পাৰি যদি গিৰিয়কজন ভাল হয় আৰু তোৰ লগত চাচোন কি হৈ গ'ল আমাৰ তিনিজনীৰ ভিতৰত তই দেখিবলৈ ধুনীয়া আছিলি চব মানুহে কয় কিন্তু তোৰ লগত এনেকুৱা হ'ব বুলি সপোনতো ভবা নাছিলোঁ সি ইমান তাৰ চৰিত্ৰ বেয়া ইমান ধুনীয়া ঘৈণীয়েকজনী থাকোঁতেও আকৌ বেলেগ মাইকীৰ পিছে পিছে ঘূৰি ফুৰে সঁচাকৈ তই যে কেনেকৈ আছ তোৰ তোৰ ঠাইত মই হোৱা হয় একে ঘাপে দুচৌ কৰিলোঁ হয় তইহে এনেকৈ মনে মনে আছ ভালেই কৰিছ বাৰু ধৈৰ্য যে ধৰিব পাৰিছ কিন্তু ইমান কষ্টত তই গোটেই জীৱনটো কটাব পাৰিবি জানো ভণ্টি বা অ' বা মই মই মাহঁতৰ মুখলৈ চাই মাহঁতৰ কথা চিন্তা কৰিয়েই সেইখন ঘৰত আজিও আছোঁ গুচি অহা নাই কাৰণ সেইখন ঘৰৰ পৰা যদি গুচি আহোঁ মানুহেতো মাহঁতকে বেয়া বুলি ক'ব মোৰ বদনাম হোৱা মানেতো মাহঁতৰ ঘৰখনৰ বদনাম হোৱা আৰু তহঁতেও কষ্ট পাবি মোক কোনে খোৱাব কেনেকৈ চলিম সেইবোৰ চবৰে চিন্তা হ'ব সেইকাৰণে মই তাতে আছোঁ কষ্ট খাই হ'লেও ভগৱানক এটাই সদায় প্ৰাৰ্থনা কৰোঁ মানুহজনক ভাল কৰি দিবলৈ সদায় ভাবোঁ যে তেওঁ ভাল হ'ব তেওঁ ভাল হ'ব কিন্তু কিন্তু তেওঁ চাগে তেওঁ চাগে কেতিয়াও ভাল নহ'ব তেনেকৈয়ে থাকিব সেই কিবা এটা ক'লেই মাৰ ধৰ কৰে মদ খাই আহি পেলাই মাৰে কিন্তু মই একো ক'ব নোৱাৰোঁ শাহুও সি তেনেকুৱাই পিতেকৰ ফালেহে কয় মোৰ ফালে নকয় সেইকাৰণে মই আজিকালি মনে মনে থাকোঁ একো মাতো যি কৰে কৰিবলৈ দিওঁ সকলো গম পাই থাকোঁ দেখি থাকোঁ তথাপিও মই একো মাত মাতিব নোৱাৰোঁ কি যে কৰি মই ভৱিষ্যতটো ভাবিয়ে নাপাওঁ বা সি যি কয় তাকে শুনি আহিছোঁ আজিলৈকে কিন্তু মই যদি এটা ওলটাই মাত মাতো সি মাৰ ধৰ কৰে মাহঁতে যে মোক টকা চাইহে বিয়া দিলে ধনী মানুহ দেখা পাই লগতে মোক বিয়া দি দিলে এবাৰো এবাৰো তাক কেনেকুৱা চৰিত্ৰ পাতি কেনেকুৱা এবাৰো চাবলৈ চেষ্টা নকৰিলে এতিয়া মই কিবা এটা যদিও মাক কওঁ মায়ে কয় হ'ব আৰু দে তোৰ ভাগ্যতে আছিলে তই তই ভাল কৰি ল'বি বুজাবি তাক কিন্তু মই কেনেকৈ বুজাওঁ বা কেনেকৈ বুজাওঁ সি বুজিবলৈ চেষ্টাই নকৰিছোঁ হয় দেৱা সেইটোক যে মোৰ ভিণ্ড বুলি ক'বলৈ একদম লাজে পাওঁ মানে খঙেই উঠে ইমান চৰিত্ৰ বেয়া মানুহ থাকে নেকি টকা পইচা হ'লেই নহ'ব ন মানুহৰ জ্ঞানখনো থাকিব লাগে চৰিত্ৰও ভাল হ'ব লাগে সেইটো যে মই একে ভিন্দ বুলি ক'বলৈ লাজ পাওঁ মানুহৰ আগত চিনাকি দিবই লাজ পাওঁ বায়ে বেয়া পায় বুলিহে দুখ পায় বুলিহে ভিন্দ বুলি মাতোঁ নহ'বা মই মোৰ দেখিবলৈ মন নাযায় তাক ইমান কষ্ট দিছে সকলো মানুহজনীৰ কথা চিন্তা নকৰে এনেকুৱা জ্ঞক থাকিব লাগে নেকি বা কচোন তই তোৰ তোৰ ভিন্দো টকা পইচা নাই তথাপিও তোক কিমান সুখত ৰাখিছে মানুহক সেইটোৱেতো লাগে ন বুজা বুজি মৰম চেনেহ সেইখিনিয়ে লাগে ইমান যদি টকা পইচা থাকিও সংসাৰখন সুখী নহয় তেন্তে কিহৰ কাৰণে টকা লাগে বা হয় দে কি যে কৰিম আমিতো নিজে চাই চাই পচন্দ কৰি আহিলোঁ কিন্তু ভণ্টিকতো মাহঁতে চাই দিছিলে তথাপিও এনেকুৱা হ'ল কি কৰিম আৰু দেচোন ভগৱানকে দে কিজানি ভাল হয়েই নতুন বছৰটোত কিজানি ভাল কিবা খবৰ আহে সি কিজানি বুজি পায় ভাল হয়েই ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰি থাকিবি সংসাৰখন যাতে ভাল হয় ময়ো সদায় তোৰ কাৰণে প্ৰাৰ্থনা কৰোঁ তোৰ কথা চিন্তা লাগে তোৰ তোৰ কি হ'ব মই সদায় চিন্তা কৰোঁ ইমান ইমান ধনী মানুহৰ ঘৰৰ বোৱাৰী হৈ থৈ চাওচোন কিমান অৱস্থা নাইকিয়া হৈ গৈছোঁ দক খিনাই শুকাই কি ক'ম তোক হ'ব দে বা এইবোৰ কথা বাদ দে আৰু এইবোৰ কথা উলিয়ালে মই বৰ কষ্ট পাওঁ দুখহে লাগে মোৰ এইবোৰ কথা বাদ দে অকণমান বিহু বুলি আহিছোঁ ফূৰ্তি কৰিম বুলি মাৰ ঘৰত তহঁতৰ লগত এইবোৰ কথা ভাবি আকৌ মনবোৰ বেয়া কৰিবলৈ মন নাই বল ভিতৰলৈ যাওঁ বল চাহ বনাওঁগৈ বল মই মই কি কৰিম সেইটো ভৱিষ্যতে কোনো ঠিক নাই পিছৰ কথা পিছত সেইবোৰ বাদ দিছোঁ এতিয়া এতিয়া বৰ্তমানটো হাঁহি মাতি থাকিবলৈ চেষ্টা কৰোঁ বা সি যি কৰে কৰি থাকক তাক বুজাবলৈও মই বাদ দিছোঁ সি ভাল হ'ব বুলিও মই আৰু আশা নকৰোঁ তহঁত আছে নহয় কিবা হ'লে তহঁতৰ ওচৰলৈ আহিম আৰু তহঁতে চাবি আৰু তহঁতৰ ঘৰতে বাচন বৰ্তন ধুই হ'লেও থাকিম আৰু বা হেৰি পাগলী কি যে কথাবোৰ ক নহয় ভাল হ'ব দে তই চিন্তা নকৰিবি চাবিচোন এদিন ভগৱানে তোক চকু মেলি চাব বাৰু ব'ল এইবোৰ কথা বাদ দে হয় দে বিহুটোত আহিছ কিন্তু কথাবোৰ উলিয়াই ললোঁ বিহু বুলি হাঁহি মাতি পঠাব লাগেতো কন্দুৱাইহে পঠাইছোঁ ব'ল ব'ল ভিতৰলৈ ব'ল সৰু ব'ল ভিতৰলৈ ব'ল মাজো দুখ কৰি নাথাকিবি দে ব'ল বাৰ্থ দে সেইবোৰ কথা বাৰ্থ দে আৰু সেইবোৰ কথা নাপাতো আৰু ব'ল ভিতৰলৈ ব'ল আলু আলু পিঁয়াজখিনিক কাটি থৈছোঁ বাকলি চাকলি ওৱাই থৈছোঁ কাটি দিয়েগৈ ব'ল মই চাহ বনাওঁগৈ চাহ খাবি বল ভিতৰলৈ ব'ল দুখ কৰি নাথাকিবি অ ব'ল বা অঁ বা ব'ল ব'ল